নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজম কেৰিয়াৰ পন ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ বন্ধুকাল আজি পুনৰ আপোনালোকৰ বাবে এটা খুবেই ভাল খবৰ লৈছোঁ ইণ্ডিয়ান এয়াৰফ'ৰ্ছৰ ফালৰ পৰা কিছুমান নতুনকৈ পদ মুকলি কৰা হৈছে তো কি কি বিভাগত পদ মুকলি হৈছে আপোনালোকে কোনে কোনে এপ্লাই কৰিব পাৰিব এজ ক্ৰাইটেৰিয়া কিমান হ'ব এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব আপোনালোকৰ লাষ্ট ডেট কেতিয়া সেই সকলোবোৰ তথ্য আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে জনাই দিম সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকক বনগোল যদি আপোনালোকে আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে এনেধৰণৰ জব ৰিলেটেড আপডেটসমূহ সকলোতকৈ আগত পাই থাকিব পাৰে ত' ইয়াতে আপোনালোকে দিব পাৰিছে ইণ্ডিয়ান এয়াৰফৰ্চ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ন'টিফিকেশ্যন আউট ত' ইয়াতে আপোনালোকৰ তিনিশ চাৰিটা নতুন পদ মুকলি কৰিছে আৰু এই পদসমূহত অল অভাৰ ইণ্ডিয়াৰ পৰা সকলো মেল আৰু ফিমেল কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব ত' আপোনালোকৰ কি কি বিভাগত এই পদসমূহ মুকলি হৈছে এবাৰ চাই লওক ইণ্ডিয়ান এয়াৰফৰ্চ ৰিকুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ত' তিনিশ চাৰিটা ট'টেল পদ মুকলি হৈছে কি কি বিভাগত পদ মুকলি হৈছে এইটো চাওক গ্ৰাণ্ড ডিউটি টেকনিকেল গ্ৰাণ্ড ডিউটি নন টেকনিকেল জি ডি নন টেকনিকেল মেটেৰ'লজি এণ্ট্ৰি এণ্ড এন চি চি স্পেচিয়েল এণ্ট্ৰি ত' এইকেইটা বিভাগত আপোনালোকৰ পদসমূহ মুকলি হৈছে ত' কোনটো বিভাগত কিমান পদ মুকলি হৈছে সেই ডিটেইল তথ্যসমূহ তলত চাই লওক ত' ইণ্ডিয়ান এয়াৰফ'ৰ্ছ ক্ৰুইটমেণ্ট দুহেজাৰ চৌবিছৰ বিষয়ে যদি আমি সবিশেষ জানিবলৈ যাওঁ তো নেম অফ দ্য অৰ্গেনাইজেচন হৈছে আপোনালোকৰ জইন ইণ্ডিয়ান এয়াৰফ'ৰ্ছ লাষ্ট ডেটটো হ'ব আপোনালোকৰ আঠাইছ জুন দুহেজাৰ চৌবিছ ত' আঠাইছ জুন দুহেজাৰ চৌবিছ চনৰ আগতে আপোনালোকে ইয়াৰ অনলাইন এপ্লাইনটো কৰি ল'ব লাগিব তো ইয়াৰ ট'টেল ভেকেঞ্চি হৈছে তিনিশ চাৰিটা নেম অফ দ্য প'ষ্ট হৈছে ভেৰিয়াছ প'ষ্ট আৰু এই প'ষ্টসমূহৰ বিষয়ে মই অলপ আগত কৈ আহিছোঁ ত' মোড অফ এপ্লিকেশ্যন হ'ব আপোনালোকৰ অনলাইন ত' অনলাইন যোগে আপোনালোকে এপ্লিকেশ্যন কৰিব লাগিব আৰু কেটেগৰীটো হ'ব চেণ্ট্ৰেল গভমেণ্ট জবছ ত' জব লোকেশ্যনটো হ'ব অল ইণ্ডিয়া অল অ'ভাৰ ইণ্ডিয়াত আপোনালোকৰ এই জব লোকেশ্যনটো হ'ব আৰু ইয়াৰ অফিচিয়েল ৱেবছাইটটো ইয়াত দিয়া হৈছে প'ষ্টসমূহ যদি আমি চাবলৈ যাওঁ কি কিমান বিভাগত কিমান প'ষ্ট হৈছে চাওক ফ্লাইং ব্ৰাঞ্চত আপোনালোকৰ ট'টেল টুৱেণ্টি নাইনটা প'ষ্ট হৈছে গ্ৰাউণ্ড ডিউটি টেকনিকেলত এশ ঊনৈছটা প'ষ্ট আৰু গ্ৰাউণ্ড ডিউটি নন টেকনিকেলত ওৱান ফিফটি ছিক্সটা প'ষ্ট মুকলি হৈছে ট'টেল আপোনালোকৰ তিনিশ চাৰিটা প'ষ্ট মুকলি হৈছে ইয়াতে যদি আমি এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ চাবলৈ যাওঁ আৰু এজ লিমিটসমূহ যদি চাবলৈ যাওঁ তেতিয়া কিমান দি আছে চাওক এইজ লিমিটটো ত' ফ্লাইিং ব্ৰাঞ্চৰ কাৰণে দেট শ্বুড নট বি লেছ দেন টুৱেণ্টি ইয়াৰ্ছ অৰ্থাৎ বিছ বছৰৰ পৰা চৌবিছ বছৰৰ ভিতৰত আপোনালোকে এইটো এপ্লাই কৰিব পাৰিব ত' ফ্লাইিং ব্ৰাঞ্চৰ কাৰণে আপোনালোকে বিছ বছৰৰ পৰা চৌবিছ বছৰ বয়সৰ কেণ্ডিডেটসকলেহে এপ্লাই কৰিব পাৰিব গ্ৰাউণ্ড ডিউটি টেকনিকেলৰ কাৰণে আপোনালোকে বিছ বছৰৰ পৰা ছাব্বিছ বছৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু গ্ৰাউণ্ড ডিউটি নন টেকনিকেলৰ কাৰণে আপোনালোকে বিছ বছৰৰ পৰা ছাব্বিছ বছৰলৈকে এপ্লাই কৰিব পাৰিব আৰু এন চি চি ফ্লাইং ব্ৰাঞ্চৰ কাৰণে বিছ বছৰৰ পৰা চৌবিছ বছৰলৈকে এপ্লাই কৰিব পাৰিব এডুকেশ্যন কোৱালিফিকেশ্যনটো যদি আমি চাবলৈ যাওঁ কি কি দি আছে চাওক ত' ইডুকেশ্যন কোৱালিফিকেশ্যন ফৰ ইণ্ডিয়ান ইয়াৰ ফৰ্ছ ইকুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ত' ফ্লাইং ব্ৰাঞ্চ কাৰণে আপোনালোকে কেণ্ডিডেট চুড মে হেভ মেণ্ডেটৰ পাছ উইথ মিনিমাম ফিফটি পাৰ্চেণ্ট মাৰ্ক ইন মেট্ছ এণ্ড ফিজিক্স এট টেন প্লাছ টু লেভেল অৰ্থাৎ আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰীত ছাইন্স ষ্ট্ৰীম থাকিব লাগিব লগতে আপোনালোকৰ মেথছ আৰু ফিজিক্সত ফিফটি পাৰ্চেণ্ট মাৰ্ক থাকিব লাগিব লগতে আপোনালোকৰ গ্ৰেজুৱেশ্যন থাকিব লাগিব আৰু গ্ৰেজুৱেশ্যনত ছিক্সটি পাৰ্চেণ্ট মাৰ্ক থাকিব লাগিব আৰু কি থাকিব লাগিব চাওক বি টেক ডিগ্ৰী থাকিব লাগিব চাৰি বছৰ ক'ৰ্ছৰ আপোনালোকৰ এটা বি টেক ডিগ্ৰী থাকিব লাগিব লগতে ছিক্সটি পাৰ্চেণ্ট মাৰ্ক থাকিব লাগিব তো এই ফ্লাইিং ব্ৰাঞ্চৰ কাৰণে আপোনালোকৰ এইখিনি কোৱালিফিকেশ্যন লাগিব নেক্সট প'ষ্টটোৰ ইডুকেশ্যন কোৱালিফিকেশ্যনটো কিমান হ'ব চাওক নেক্সট বস্তু আছিলে আপোনালোকৰ গ্ৰাউণ্ড ডিউটি টেকনিকেল তো ইয়াৰ বাবে আপোনালোকৰ টেন প্লাছ টুৱে ত' ইয়াৰ বাবে আপোনালোকৰ টেন প্লাছ টু ইণ্টাৰমিডিয়েট ফিজিক্স আৰু মেথমে মেথমেটিক্স লাগিব উইথ ছিক্সটি পাৰ্চেণ্ট মাৰ্ক অৰ্থাৎ ছিক্সটি পাৰ্চেণ্ট মাৰ্ক থকা থকাকৈ আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী মেথছ আৰু ফিজিক্সত লাগিব লগতে আপোনালোকৰ মিনিমাম ফ'ৰ ইয়াৰ্ছ গ্ৰেজুৱেশ্যন ইণ্টাৰগ্ৰেডেড পি জি ডিগ্ৰীগ্ৰী ইন ইঞ্জিনিয়াৰিং আৰু টেকন'লজি ইঞ্জিনিয়াৰিং টেক টেকনলজিত আপোনালোকৰ চাৰি বছৰ কোৰ্চ এটা থাকিব লাগিব এতিয়া আছে গ্ৰাউণ্ড ডিউটি নন টেকনিকেল আৰু ব্ৰাঞ্চ এডমিনিষ্ট্ৰেশ্যন ইয়াৰ বাবে আপোনালোকৰ বেচেলৰ ডিগ্ৰী হ'লে হ'ব অৰ্থাৎ আপোনালোকে চিম্পুল বি এ পাছ থাকিলে হ'ব ইন এনি ষ্ট্ৰীম উইথ ছিক্সটি পাৰ্চেণ্ট মাৰ্কছ যিকোনো ষ্ট্ৰীমত আৰ্টছ ছাইন্স বা কমাৰ্চ যিকোনো এটা ষ্ট্ৰীমত আপোনালোকৰ ছিক্সটি পাৰ্চেণ্ট মাৰ্কছ থকা থকা হ'লে আপোনালোকে গ্ৰাউণ্ড ডিউটি নন টেকনিকেল প'ৰ্চটোৰ বাবে এপ্লাই কৰিব পাৰিব এপ্লিকেশ্যন ফিজসমূহ যদি আমি চাবলৈ যাওঁ কিমান কিমান এপ্লিকেশ্যন ফিজ দিব লাগিব চাওক জেনেৰেল কেণ্ডিডেটসকলে পাঁচশ পঞ্চাছ টকা দিব লাগিব অ' বি চিসকলেও পাঁচশ পঞ্চাছ ই ডাব্লিউ এছসকলেও পাঁচশ পঞ্চাছ এছ চি আৰু এছ টি সকলো পাঁচশ পঞ্চাছ টকাকৈ এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু এন চি চি স্পেচিয়েল এণ্ট্ৰিসকলৰ বাবে কোনো এপ্লিকেশ্যন ফিজ আপোনালোকে দিব নালাগে ইণ্ডিয়ান এয়াৰফ'ৰ্চ ৰিক্ৰুইটমেণ্ট দুহেজাৰ চৌবিছৰ যদি আমি চিলেকশ্যন প্ৰচেছটো চাবলৈ যাওঁ প্ৰথমতে আপোনালোকৰ ৰিটাৰ্ণ একজামিনেশ্যন হ'ব তাৰপিছত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব পি এছ টি তাৰ পিছত হ'ব আপোনালোকৰ ফজিকেল এফিচিয়েঞ্চি টেষ্ট পি ই টি তাৰ পিছত হ'ব ডকুমেণ্ট ভেৰিফেশ্যন তাৰপিছত মেডিকেল একজামিনেচন হ'ব আৰু ফাইল মেৰিট লিষ্টটো লাষ্টত ওলাব মই হ'ল ইণ্ডিয়ান এয়াৰফ'ৰ্চ ছিলেবাছটো কেনেকুৱা হ'ব প্ৰথমতে আপোনালোকৰ ইংলিছ আহিব জেনেৰেল এৱাৰনেছ আহিব নিউমেৰিকেল এবিলিটি আহিব আৰু ৰিজনিং আহিব তো এই চাৰিটা বিষয়ত আপোনালোকে পঢ়িব লাগিব ৰিটাৰ্ণ এক্সামটোৰ কাৰণে ত' বন্ধুসকল যিসকল কেণ্ডিডেট এপ্লিকেবল হয় অৰ্থাৎ যিসকলৰ এডুকেশ্যন কোৱালিফিকেশ্যন আছে তেওঁলোকে এই প'ষ্টসমূহত এপ্লাই কৰিব পাৰিব আৰু আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ নতুন নতুন জব আপডেটসমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকনটো দবাই দিব ধন্যবাদ